হ্যালো এভরিওয়ান, মিল্লা বড়ো আউটা ব্লগলে আপনালোক সকলকে পুনৰবাৰ স্বাগতম জানাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। বিহু বতৰ যিহেতুকে আজি গৰু বিহু, আৰু আপোনালোক সকলোৱে চাগে গৰু গা ধোৱা পৰ্ব কৰি আজৰি হ'ল, কিন্তু আমাৰ ইয়াতে সেইখিনি কৰা নহয়। কলনীৰ ভিতৰত যিহেতুকে আছোঁ আমি, সেইকাৰণে বাকীখিনি বাৰু নিয়ম কৰা হৈ গৈছে। চাহ খোৱা হৈ গ'ল, ৰাতিপুৱা বিহু পিঠাৰে চাহ জলপান, আৰু এতিয়া পঁইতা ভাত খোৱাৰ পৰ্ব চলিব, তাৰ কাৰণে যা যোগাৰ চলি আছে। দেখাই থাকিম আপোনালোকক। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, ভালে ভালে বিহুৰ পাৰ কৰিছে, পাৰ হ'ব আৰু তাৰে কামনা কৰোঁ। ইউটিউবৰ দৰে বিশ্ব ব্ৰহ্মাণ্ডখনৰ জৰিয়তে আপোনালোক সকলো লোকে ৰঙালী বিহু হিয়া পৰা শুভেচ্ছা, লগতে অসমীয়া নৱবৰ্ষ হিয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালে কুশলে বিহুৰ বতৰ, বহাগৰ বিহুটো পাৰ হৈ যাওক, তাৰে কামনা কৰিছোঁ। বাকী আমি কি কৰোঁ কি নকৰোঁ দেখাই থাকিম, আপোনালোকক চাই থাকিব ভিডিঅ'টো একলৈকে। আৰু আৰু এতিয়া চলিছে বিহু গীত, এইটো বেটাৰ কাৰণে মই আনিছো। আমাৰ দাই দিছে, যি দিলেও দদাইকে দিয়ে, মই নিয়া নহয়। পিন্ধিছোন যে, চাওঁ কেনেকুৱা লাগে। এইফালে চলিছে, পুতেকে বাপেকক দিছে গিফ্ট, ইমান ধুনীয়া কালাৰ হয় ঢোলৰ মেলা। দেউতাক দিছে, দেউতাক আমি আচলতে সেয়া কৰিলোঁ আগতে, কিন্তু সেইখিনি দেখুওৱা নহ'ল আৰু স্পৰ্টিংটো পিন্ধাই চাইছে পুতেকে। কেনেকুৱা লাগিছে জনাব আপোনালোকে, দেউতাৰ কাৰণে অনা গিফ্টটো ধুনীয়া লাগিছে দেউতাই, বা মজা। হেল্ল' গাইজ, আমি এতিয়া কণী যুঁজাব লৈছো, আমাৰ দাই আছে লগত, এইফালে আছে চুলি ফুনিয়ে ফুনিয়ে এতিয়া মই কণী যুঁজাম দেই, আপোনালোকে চাই থাকিব। আৰু পঁইতা ভাত আমাৰ চলি আছে, পঁইতা ভাতৰ যোগাৰ। দদাইক ভতিজাইকে কণী যোগাইছে দেই, বেটাই মানে থাপনাত থৈ দিছিলে কণী দুটা, বেছি টান হবলৈ। কোন দেখিলে ভাল কণী কোৱা ভগৱানৰ ওচৰত থৈ দিছিলে, পাৱাৰ পাৱাৰ পাবলৈ কণীটো ভগৱানৰ ওচৰত থৈ দিছিলে। কণী খেলৰ পৰ্ব শেষ হৈ গল, বেটা জিকিলে আমাক, আহিলে মই হাৰিলো, এইটো কণী চান কেলে আমি ভাত খাব লৈছো, ভাত হেল্ল' এভৰিওৱান,
আমি এতিয়া আহি আছো বৰমাহঁতৰ ঘৰলৈ। আমি বিহু প্ৰতিটো বিহু প্ৰথম দিনাখন বৰমাহঁতৰ ঘৰলৈ আহোঁ, যিহেতুকে বৰমা আছে ওচৰতে। সেইকাৰণে মানে মোৰ ডাঙৰ শাহু, দেউতা, ককায়েক, বৌয়েক ওচৰতে থাকে। বৰ্তা নাই বাৰু, বৰমা আছে। আমি ইয়ালৈ আহি আছোঁ, এতিয়া দেখাই থাকিম পিছৰখিনি বৰমাহঁতৰ ঘৰত গৈ। বৌমা আৰু দাদা মই কি কম গে বাৰু। হেল্ল' এভৰিওৱান, বৰমাহঁতৰ ঘৰৰ পৰা আহিলোঁ 3 বজাতে আৰু এতিয়া 7 বাজিলে। 7 বজাত আকৌ ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ। ভাবিলোঁ মই ভিডিঅ'টো একেবাৰে কমপ্লিটে কৰি লওঁ, নহ'লে থাকিয়ে যাব এনেকৈ। বৰমাহঁতৰ ঘৰতো বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ, বহুত বেছি সিহঁতৰ ঘৰত আলহী আছিলে। আৰু আজি বৰমাই নিয়ম কৰে যিহেতু আমাৰ ঘৰত সাজ কৰে, আৰু আমি কৰিব নাজানো, বৰমা আছে যিহেতু। সেইকাৰণে বৰমাই আজি নিয়মবোৰ কৰে, সেইকাৰণে টাইম নাপালোঁ ইয়াত কৰিবলৈ ভিডিঅ'। অকণমান ফূৰ্তি কৰা ভিডিঅ' একেবাৰে শেষত কৰিছিলোঁ, দেখাম বাৰু সেইকণকে মই। আৰু তাত গৈ পেলাই জেতুকা লগালোঁ, জেতুকা পিচি থৈ দিয়া আছিলে সেইকাৰণে লগাই দিলোঁ। ঘৰলৈ আহি পেলাই বহুত বেছি ভাগৰ লাগিলে, শুলোঁ অকণমান। শোৱাৰ পিছতে সন্ধিয়া নিয়মখিনি কৰিলোঁ, জাগ দিয়া, নহৰু পানী ছিটিওৱা, এইখিনি নিয়ম আগৰ পৰা কৰি আহিছোঁ যিহেতুকে। সেইখিনি কৰিলোঁ মেলিলোঁ, এতিয়া আজৰি হৈ ভাবিলোঁ ভিডিঅ'টো একেবাৰে কমপ্লিট কৰি লওঁ আৰু আপোনালোকলৈ সোনকালে ব্লগটো আগবঢ়াওঁ, সেইবুলি ভাবিয়ে কৰিলোঁ। আৰু আপোনালোকে চাগে চবে সকলোৱে চাহ খালে, সন্ধিয়া চাহ খালে, ময়ো খালোঁ চাহ। খাই পেলাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, আপোনালোকলৈ আগবঢ়াম মই সোনকালে ভিডিঅ'টো। পায়েল পিন্ধিলে কোনে কোনে বেয়া পায়? মোৰ হাজবেণ্ডে বহুত বেছি বেয়া পায় পায়েলযোৰ পিন্ধিলে। আৰু এই পায়েলযোৰ মই এনিটাইম নিপিন্ধোঁ বাৰু, বিশেষ দিনবোৰতহে পিন্ধোঁ। আজি পিন্ধিলোঁ এইযোৰ, কাৰণ এই পায়েলযোৰ লগত মোৰ বহুত বেছি মৰম, স্মৃতি আৰু বহুত কিবাকিবি জড়িত হৈ আছে, মই এতিয়া বুজাব নোৱাৰোঁ আপোনালোকক। সেইকাৰণে এইযোৰ আজি বিহু বুলি মই পিন্ধিছিলোঁ আৰু এতিয়া খুলি পেলালোঁ, যিহেতুকে বেয়া পায় হাজবেণ্ডে, বহুত বেছি বেয়া পায়। এইযোৰ পিন্ধিলে মোক ক'লৈকো নিনো বুলিয়ে কয়, কিন্তু বেয়া পালেও উপায় নাই, আজিৰ দিনটোত মই পিন্ধিছোঁ। কাৰণ এইযোৰৰ লগত মৰম, স্মৃতি আৰু বহুত কিবাকিবি জড়িত হৈ আছে, মই কৈছোঁ সেইকাৰণে। আৰু এতিয়া খুলি ধুনীয়াকৈ আকৌ আগৰ নিচিনাকৈ ভৰাই থৈ দিম। বহুত বেছি মৰমত ৰাখোঁ, সযতনে ৰাখোঁ এইযোৰ, আৰু বিশেষ দিনবোৰতহে পিন্ধোঁ, নহ'লে এনেই নিপিন্ধোঁ বাৰু। দেখালোঁ আপোনালোকক। হাই গাইজ, এতিয়া বাজিলে 8:30 আৰু মই এতিয়া পাকঘৰলৈ যাব লাগিব ভাত বনাবলৈ।
ভাবিছো ভিডিওটো ইমানতে মই সামৰি দিওঁ। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো আজি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই আহিব লগা ভিডিঅ' নটিফিকেশ্যন বা আপোনালোকে পাই থাকে আৰু মোৰ ভিডিঅ' চাব পাৰে। সেইকাৰণে